নমস্কাৰ বন্ধুসকল, বহুত ভাল খবৰ বন্ধুসকল। অসম পুলিচৰ আকৌ 204টা জুনিয়ৰ এছিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ বিভিন্ন ধৰণৰ পোষ্ট ওলাইছে। তো আপোনালোকে এই বিভিন্ন ধৰণৰ পোষ্টসমূহত এপ্লাই অনলাইন কৰিবলৈ কি কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ প্ৰচেছখিনি এই ভিডিঅ'টোত জানিবলৈ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো নমস্কাৰ বন্ধুসকল, মোৰ নাম কুলজিত আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰম চেনেল তথা ভিডিঅ'টোলৈ। বন্ধুসকল, এই চেনেলটো যদি আপোনালোকে নতুনকৈ এই ভিডিঅ'টো চাইছে তেতিয়াহ'লে এই চেনেলটিক ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেইটো দবাই থৈ অল নটিফিকেশ্যন অন কৰি থৈ দিব। তেতিয়াহে মই নেক্সট ভিডিঅ'টো দিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যন পাব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈছোঁ, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ গ্ৰুপৰ লিংকটি দি আছে, তাত গৈ আপোনালোকে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰে নতুন নতুন জব আপডেটবোৰ পাবলৈ। এডভাৰ্টাইজমেণ্টটো আহিছে অসম পুলিচৰ তৰফৰ পৰা 2020ত এপ্লাই ফৰ 204টা জুনিয়ৰ এছিষ্টেণ্ট আৰু ষ্টেনোগ্ৰাফাৰ পোষ্ট ওলাইছে। তো আপোনালোকে ইয়াত এপ্লাই অনলাইন কৰিবলৈ কি কি ডকুমেণ্টছ লাগিব এই ভিডিঅ'টো আপোনালোকক চমুকৈ জনাই দিয়া হ'ব। এডভাৰ্টাইজমেণ্টটো হৈছে অসম পুলিচৰ তৰফৰ পৰা, ইয়াৰ লাষ্ট ডেট হৈছে 4/5/2020 ইয়াৰ অনলাইন চলি থাকিব। অৰ্থাৎ আপোনালোকে ইয়াত অনলাইন মাধ্যমেৰে আপোনালোকে আবেদন জনাব লাগিব। প্ৰথম পোষ্টটো চাব গ'লে জুনিয়ৰ এছিষ্টেণ্ট পোষ্ট আছে 15টা পোষ্ট, আনৰিজাৰ্ভসকলৰ বাবে আছে 4টা, OBC MOBCসকলৰ বাবে আছে 3টা, SC কাৰণে আছে 3টা, STSৰ কাৰণে আছে 1টা, STPৰ কাৰণে আছে 3টা, আৰু যিসকল EWST লোকৰ বাবেও আছে 1টা। পে অৰ্থাৎ দৰমহা, জুনিয়ৰ এছিষ্টেণ্ট পোষ্টত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে আৰু লগতে থাকিব প্লাছ গ্ৰেড পে 6,200 টকা। আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে প্ৰাৰ্থীজন যিকোনো ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব। যদি আপোনালোকে আৰ্টছ ছায়েন্স কমাৰ্চৰ পৰা পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টকেইটাত আবেদন জনাব নিশ্চয় পাৰিব। আৰু ইয়াত বিচাৰিছে ডিপ্ল'মা, বিচাৰিছে কম্পিউটাৰ, তেতিয়াহে আপোনালোকে এই পোষ্টত আবেদন জনাব পাৰিব। 2 নম্বৰ পোষ্টটো চাব গ'লে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট পুলিচ, নঙ পোষ্ট আছে 170টা পোষ্ট আছে, আনৰিজাৰ্ভ কেটেগৰীসকলৰ বাবে আছে 60টা, OBC MOBCসকলৰ বাবে আছে 38টা, SCৰ কাৰণে আছে 8টা, STSৰ কাৰণে আছে 3টা, STPৰ কাৰণে আছে 16টা, আৰু যিসকল EWS তেওঁলোকৰ বাবে আছে 45টা। আৰু ইয়াত দৰমহাটো চাব গ'লে 14,000 টকাৰ পৰা 49,000 টকালৈকে ইয়াতো থাকিব, লগতে প্লাছ গ্ৰেড পে 6,200 টকা। আৰু ইয়াতো বিচাৰিছে প্ৰাৰ্থীজন গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব, আৰ্টছ ছায়েন্স কমাৰ্চৰ পৰা যদি আপোনালোকে পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এই পত্ৰত আবেদন জনাব পাৰিব। আৰু ইয়াতো বিচাৰিছে ঠিক একেধৰণে ডিপ্ল'মা বিচাৰিছে কম্পিউটাৰত। 3 নম্বৰ পোষ্টটো চাব গ'লে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 পোষ্ট, নং পোষ্ট আছে 19টা পোষ্ট আছে, OBC MOBCসকলৰ বাবে আছে 5টা, SCৰ কাৰণে আছে 1টা, STSৰ কাৰণে আছে 3টা, STPৰ কাৰণে আছে 5টা, আৰু যিসকল EWS তেওঁলোকৰ বাবে আছে 5টা। আৰু ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে থাকিব ইয়াতো গ্ৰেড পে প্লাছ গ্ৰেড পে দিয়া হৈছে ইয়াত 8,700 টকা দিয়া হৈছে। আৰু ইয়াত প্ৰাৰ্থীজনৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে প্ৰাৰ্থীজন ঠিক একেধৰণে গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব, আৰ্টছ ছায়েন্স কমাৰ্চৰ পৰা যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে পাছ কৰা হ'লে হৈ যাব। কিন্তু ইয়াতো বিচাৰিছে নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট ইন ষ্টেনোগ্ৰাফাৰ ফ্ৰম ITI ইন আছাম, এইখিনি যদি আপোনালোকৰ আছে তেতিয়াহে আপোনালোকে এই পত্ৰত আবেদন জনাব পাৰিব। আৰু এই পথসমূহৰ বাবে বয়সৰ সীমা বিচৰা হৈছে প্ৰাৰ্থীজনৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 38 বছৰ ওপৰত প্ৰাৰ্থীজনৰ হ'ব নালাগিব। আৰু ইয়াতো ৰিলেক্সেশ্যন দিয়া হৈছে, যিসকল SC ST STH STP যিসকল আছে তেওঁলোককো ইয়াত ৰিলেক্সেশ্যন দিয়া হৈছে 5 বছৰ দিয়া হৈছে, আৰু যিসকল OBC MOBC তেওঁলোককো দিয়া হৈছে 3 বছৰ ৰিলেক্সেশ্যন দিয়া হৈছে। ছিলেকশ্যন প্ৰচেছ অৰ্থাৎ এই পোষ্টকেইটাত আপোনালোকক ছিলেকশ্যন কৰিব, প্ৰথমতে লোৱা হ'ব আপোনালোকৰ ৰিটেন টেষ্ট, তাৰপিছত লোৱা হ'ব আপোনালোকৰ প্ৰেক্টিকেল টেষ্ট, আৰু ষ্টেনোগ্ৰাফাৰ টেষ্ট আপোনালোকৰ লোৱা হ'ব 4 ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3 অনলি পোষ্টৰ বাবে। আৰু ইয়াত এই পোষ্টকেইটাত আবেদন জনালে আপোনালোকে এপ্লিকেশ্যন ফিজ 1 টকা ফিজ দিব নালাগে। হাউ টু এপ্লাই ইচ্ছুক তথা অৰ্হতাপ্ৰাৰ্থীয়ে তেতিয়া আবেদন কেনেদৰে জনাব, আবেদন অনলাইন মাধ্যমেৰে জনাব লাগিব। ভিজিট কৰি চাব পাৰে আপোনালোকে www.slprbassam.in আপোনালোকে ভিজিট কৰি চাব পাৰে। আৰু এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত মই অফিচিয়েল নটিফিকেশ্যনখন তথা এপ্লাই লিংক দি দিছোঁ, তাত গৈ আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি চাইহে এই পোষ্টকেইটাত আপোনালোকে আবেদন জনাব। আৰু ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'ব 4/4/2020ৰ পৰা ইয়াৰ আবেদন ষ্টাৰ্ট হ'ব। আৰু ইয়াৰ লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখটো চাব গ'লে 4/5/2020লৈকে ইয়াৰ অনলাইন চলি থাকিব।
এডভাৰ্টাইজমেণ্টখন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতে দি দিছোঁ। তাত গৈ আপোনালোকে এডভাৰ্টাইজমেণ্টখন এবাৰ ভালদৰে ডাউনলোড কৰি চাইহে এই পদকেইটাত আপোনালোকে আবেদন জনাব। তো ভিডিঅ'টো এইখিনিয়ে আছিল, যদিহে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গতে অকণমান শ্বেয়াৰ কৰি দিব। এই চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন ওলাই সেইটো দবাই থৈ অল নটিফিকেশ্যন অন কৰি থৈ দিব। আকৌ লগ পাম আপোনালোকৰ অন্য এটি ভিডিঅ'ত। আজিলৈ বাই। জয় আই অসম।